পানী শুকাইছে। এইবাৰ আন এক দুর্যোগৰ সন্মুখীন বন্যাত্য পৰিয়াল। বুকাত পোত গৈ থকা ঘৰখন দেখি বন্যাত্যই টুকিছে চকুলো। বছৰটোৰ দুটাকৈ সংহাৰীবাণী এইবাৰ চাৰখাৰ কৰি থৈ গল ৰাজ্যৰ কেইবাখনো জিলাৰ ইখনৰ পিছত সিখনকৈ গাঁও চহৰ। এতিয়া পানী শুকাইছে যদিও আঁতৰা নাই বন্যাত্যৰ দুৰ্যোগ। এই দৃশ্য মঙলদৈৰ ৰঙামাটিৰ ঠেকেৰাবাৰীৰ। শাকতোলা নৈৰ বাঢ়নী পানীয়ে বুৰাই থৈ গল ঠেকেৰাবাৰী গাঁওখন। এতিয়া পানী শুকাইছে যদিও এক ভয়ংকৰ পৰিস্থিতিৰ সন্মুখীন হৈছে গাঁওবাসী। বানত সৰ্বশ্ৰান্ত বহু পৰিয়ালে আপোন ঘৰখনলৈ গৈও এতিয়া মূৰে কপালে হাত দিবলগীয়া হৈছে, কাৰণ বুকাত পোত গৈ আছে আপোন ঘৰখন। থাকিবলৈ নাই এডোখৰ ঠাই। ৰান্ধনি ঘৰখনো পোত গৈ আছে বোকাত। পানীত বুৰ গৈ সাঁচতীয়া ধানমুঠিটো ওলাইছে বীজ। এই দৃশ্য কাছাৰৰ কাটিগড়াৰ হৰিনগৰ গাঁৱৰ। ক্ৰমান্বয়ে পানী শুকাইছে যদিও গাঁওখনত আঁতৰা নাই বান বিভীষিকা। বহুতেই এনে পৰিস্থিতিত যাব পৰা নাই নিজৰ ঘৰখনলৈ। দুই এক পৰিয়াল আশ্ৰয় শিবিৰৰ পৰা ঘৰলৈ উভতিছে যদিও কি ভয়ংকৰ পৰিস্থিতি এইখন ঘৰত। ঘৰৰ ভিতৰত তক্তা পাৰি অহা যোৱা কৰিবলগীয়া হৈছে বন্যাত্যই। মুঠতে এক কদৰ্য পৰিৱেশ সমগ্ৰ গাঁওখনত। ছয়ফুট জল উঠছে, ঘৰৰ দান ভাঙিয়া পৰছে, পৰিয়া চব ঘৰ চিকৰিছে, জ্বালা হৈছে। পৰে আমাৰ এটা দান পানী থাকি উঠাই কিছু মানুহে ৰাস মূৰ্খ খাব লাগি দিছে মানুহে, আৰু কিছু ৰাস উঠাই খাব লাগত নাই। গহপুৰৰ আন বহু অঞ্চলৰ লগতে এইবাৰৰ বানে তছনছ কৰি থৈ গল আলুপাৰা অঞ্চলটো। পকিলা নৈ দহটাকৈ স্থানত মথাউৰি ছিগি পানী সোমোৱাত প্লাবিত হল মৌজাটোৰ কেইবাখনো গাঁও। পাথ পথ বুলিবলৈও এতিয়া একোৱেই বাকী নাথাকিল। আৰু এতিয়া পানী শুকোৱাৰ পিছত চাওক কি পৰিস্থিতি মৌজাটোত। আমিতো মূল আমাৰ জীৱন নিৰ্বাহটো হৈছে খেতি। এতিয়া খেতি পথাৰ হৈছে চব বালি। এতিয়া আমিতো কাৰোবাৰ মানে ছয় বিঘা সাত বিঘা তেনেকৈ ৰোৱা হৈছিলে, এতিয়াতো চব ফুটি দিলে। আমাৰতো অসুবিধা বহুত হৈছে। আমি কলেজ অহা যোৱা ৰাস্তাটো এইটোৱে আছিলে আগত, আমি ইফালে অহা যোৱা কৰোঁ, কিন্তু এতিয়া ৰাস্তাটো ভাঙি গ'ল, এতিয়া আহোঁ যাওঁতে বহুত প্ৰব্লেম হৈ আছে। আমি কলেজত যাব পৰাই নাই। এতিয়া ৰাস্তা ঘাটটো বহুত দহটামান ৰাস্তাটো আমাৰ ভাঙিলে। এতিয়াতো চাইকেলো যাব নোৱাৰে, বাইকো যাব নোৱাৰে, গাড়ী চাড়ী যাব নোৱাৰে, কিবা এটা ইমাৰ্জেঞ্চিও হ'লেও আমি যাবতো এতিয়া প্ৰব্লেম আছে। এতিয়া একেদৰে কামপুৰতো বছৰটো দ্বিতীয়টো বানী এইবাৰ ল'লে সংহাৰী ৰূপ। কামপুৰ কঠীয়াতলী সংযোগী পথত এখন দলঙৰ দুই মূৰ বানে ছিঙি পেলোৱাৰ পিছত এতিয়া বাঁহৰ দলং সাজি পাৰাপাৰ হ'বলগীয়া হৈছে বহু অঞ্চলৰ বাসিন্দা। একেদৰে কামপুৰৰ বকুলগুৰিত বানৰ পিছত এইবাৰ ভয়ংকৰ ৰূপ লৈছে কপিলী নৈ গৰাখহনীয়াই। বানে জীয় বেগৰ মথাউৰি খহাই নিয়াৰ পিছত এতিয়া ভয়ংকৰ সমস্যাৰ সন্মুখীন হৈছে ২৫খনকৈ গাঁৱৰ বাসিন্দা। বন্ধ কৰি দিয়া হৈছে কামপুৰ তৰাডুবি সংযোগী পথ। পানী শুকোৱাৰ পিছত ৰাজ্যৰ আন বহু অঞ্চলৰো একেই অৱস্থা। আপোন ঘৰ আৰু গাঁওখনৰ অৱস্থা দেখি এতিয়া মাথো চকুলো টুকিছে অঞ্চলসমূহৰ বাসিন্দাই। ব্যুৰো ৰিপৰ্ট, DY365।